যেই ভোলেনাথ শিব শঙ্কর, তোমার নাম লো প্রসাদ অকমান লও দেই। বেশি টানিব নোৱাৰি দে। দেখিলা আকৌ আহিলেহি, ইয়াৰ পৰা যে মোৰ শান্তি নাইকিয়া হৈছে দেই। অকল পকৰা পকৰা লাগি ফুৰে। কি হল, ভাং খাওঁ নেকি? ভাং খাই মৰ নেকি? উৰি ফুৰিবি আকাশত। বাবা বম ভোলা বম ভোলা বম ভোলা, দিনে ৰাতি খাই ফুৰা ভাঙৰে ধতুৰা। বাবা বম ভোলা বম ভোলা বম ভোলা, দিনে ৰাতি খাই ফুৰা ভাঙৰে ধতুৰা। জয় বম ভোলে, জয় বম ভোলে। হে ললিত, এ মহাদেৱৰ প্ৰসাদ অকণমান যোগাৰ কৰ আৰু। তিখৰ টান টান, বেছি নাটানিবি কিন্তু, অলপ অলপ টানিবি। বেছি টানিবলৈ হলে আকাশত উৰি ফুৰিব লাগিব। অকণমান দীঘলকে টানিবি, এনেকে। লালুকি আজি এইটো ৰূপত মোক দেখিলে ভয় খাই যাব। প্ৰথমে তাইকে দেখাটো দিল। আজি পুৰা চুট দিম, পুৰা ঘূৰিম মহাদেৱ হৈ। ভাওনা দেশত নহয়, আজি মই মহাদেৱ হৈ ঘূৰি ফুৰিছো। আজি বুলিয়ে নহয়, শিৱৰাতিৰ দিনা মই সদায় মহাদেৱ হৈ ঘূৰি ফুৰো। পুতুকনৰ ঘৰলৈ শিৱৰাতি খাবলৈ মাতিছিলে নহয়, এনেকে যাবা নেকি? আৰু কি বলা। এ হব দে হব দে, আৰু খাব নালাগে। আই খাই তাৰমানে বেলেগ ভাল পাইছে, আজি ভাং খাই ভাওনা দিবি। আৰু নাপাওঁ দে খাবলৈ, পুতুকন ভাইটিয়ে মাৰিছে। অহ, তেহেঁতকত আজি শিৱৰাতি খাবলৈ মাতিছিলে নহয়। অ হেলো, কি হ'ল আহক আকৌ, এতিয়ালৈকে আপুনিও নাই, ভোলা দাও নাই। মই গৈছো ৰবা, এই তিখৰক ভাং অকণ খুৱাই আছিলো। আ সিও খাই নেকি? বজেন্দাই মোক দেখি আচৰিত নাখায়। মই কিবা এবছৰহে পিন্ধিছো নে প্ৰতি বছৰে পিন্ধো। বম বম ভোলে, বজেন্দা ঘৰত আছে নাই? অ ভোলানি, গৈছো ৰ। তিখৰ তই থাক দেই। পুতুল দেশ ভাণ্ডাৰী পৰা। আজি দিনটো কাৰণে 300। হাৰ হাৰু মহাদেৱ, হাৰ হাৰু মহাদেৱ। হে বাৰু ভোলানাথ হৈ ওলালি নেকি? আৰু কি বৈ, পুতুকন ভাইটিয়ে ফোন কৰি আছিলে, তেহেঁতৰ ঘৰলৈ গৈ থাকো। অ বলক। হে ললিত, এচব তামো নে কি? এ নাই নাই দে, মই ভাঙৰ লাডুকে এটা খাম, তেওঁ চিনিমত নাখাওঁ। চিনিমত খাবলৈ হলে আকাশত উৰি ফুৰিব লাগিব। এ থ থ, এতিয়া মই আকাশত উৰিহে ফুৰিছো। লাগিছে নহয়। Wow.
চাউল আলু কি আহিলা এ পোখাটো ৰেডি কৰিলা নে ৰেডি কৰি থৈছো লৈ বলক বাম বাম ভলে বাম বাম ভলে বা বজেনে বহুত দীঘলকে বজাব পাৰে নে হৰ হৰ মহাদেৱ বজেনে বজাইছে যেন পাইছো দে হি হে ইমান দীঘলকে বজাব পাৰে বজেন্দা আপুনি দেখোন শংখ বহুত দীঘলকে বজাব পাৰে বজেন্দা আপুনি হাইস কিমান দেৰিলৈকে বজাব পাৰে এক মিনিটলৈকে বজাই পাইছো আৰু বাহ হে পুতুকন ভাইটি যোৱা আকৌ ভিতৰৰ পৰা ভাঙৰ লাডু খুটা লৈ আহাগে তেতিয়াহে মহাদেৱ হৈ আকাশত উৰি ফুৰিব পাৰিম ঠিক আছে লৈ আহিছোগে ৰ'ব নব চোন চোনৰ পৰিয়ে ভাং খালে যেন পাইছো দেই এনেকুৱা পৰি পৰি হাঁহিছে দুইজনীয়ে অলপ আকৌ দুইজনীয়ে মোচলা লাডু বিচাৰি আহিছে মই দিয়া নাছিলো অ মই নথকা হুজুক লৈ তাৰমানে তেনে লাডু লৈ গুচি গ'ল অ বোলা আজি দেখোন মহাদেৱ হৈ ওলালিহি আজি মই হৰ হৰ মহাদেৱ বজেন পখাটো দি দিওঁ নেকি এ ৰ'ব প্ৰথমে ঘোটাটো আৰু ভাঙৰ লাডুটো খাই লওঁ তাৰপিছত হ'ব পখাটো ঘোটা আৰু ভাঙৰ লাডু মেইন যেতিয়ালৈকে মহাদেৱৰ মুখত ঘোটা আৰু ভাঙৰ লাডু নপৰিব তেতিয়ালৈকে মহাদেৱ কদাপিও সন্তুষ্ট নহয় লাডুত ভাং দিছে লাডুত ভাং